নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ভূপেন সিঙে হাফুল অন্য এটা ভিডিঅ' আশা কৰোঁ সকলো ভালেই আছে আৰু একেটা কথাই মানে প্ৰায়বিলাক মেছেজতে মানে যি হওক ইনষ্টাতে হওক বা ফেচবুকতে হওক হোৱাটছআপতে হওক দাদা কেতিয়াকৈ ৰিজাল্ট দিব জুলাইত আহিব নে জুলাইত অহাৰ সম্ভাৱনা আছেনে একেখিনি কথাকে কৈ থাকে তাৰপিছতে বহুতে সুধিছে দাদা এবাৰ কাটো মাক কিমান যাব মোৰ মানে পাৰ্চেণ্টেজটো এশ ষোল্ল হৈ আছে এশ এঘাৰ যোৱাবাৰ এশ এঘাৰ আহিছিলে গোটেইখিনি ধুনীয়াকৈ তেওঁলোকে দেখাই দিয়ে তথাপিতো তেওঁলোকৰ মনত মানে কি এটা ফোকোজালে আহিছে যে নামটো আহিব নাহে তেনেকুৱা এটা কৈ আছে ছোৱালীসকলেও কৈ আছে ল'ৰাসকলেও কৈ আছে আৰু আৰু এটা কথা কৈছে দাদা এছ এছ চি অৰ বহুতৰ নাম আহিছে এবাৰ গতিকে মই আছাম পুলিচৰ ভাইভাৰ পাছ কৰি আছোঁ আৰু এছ এছ চি অ পাছ কৰি আছোঁ চ' মানে যদি এছ এছ চিত যাওঁ বেয়া হ'ব নেকি বা আছাম পুলিচত গ'লে ভাল হ'ব নে এছ এছ চিত গ'লে ভাল হ'ব সেইটো চ' গোটেই দুয়োটা বিষয়ে অলপ আলোচনা কৰি আপোনালোক ভিডিঅ'টো শেষলৈকে চাব আৰু যিসকলে মোৰ চেনেলটো ফাৰ্ষ্ট টাইম থৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ডেৰগাঁৱত কিবা নতুন ভৱন উদ্বোধন কৰিলে তাৰপিছতে তেখেতে আঠফিলীয়া নামঘৰলৈ গ'ল গোলাঘাটৰ তাতে ভাইটি এটাই তেখেতক ডাইৰেক্ট সুধিলে যে দাদা মামা আমাৰ মেৰিটলেছ কেতিয়াকৈ মাৰিব আছাম পুলিচৰ এতিয়া ক'লে যে অক্টোবৰত মাৰিম বুলি ক'লে নহয় দাদা সোনকালে মাৰিব লাগে নাই নাই চিন্তা নকৰিবি মানে আপোনাৰ এপ্ৰিলৰ কি কয় অক্টোবৰ দহ তাৰিখে মাৰিম বুলি কয় তাৰমানে তাতকৈ বেলেগ কথা একোৱেই নকয় তাৰপিছতে যেতিয়া সাংবাদিকে সুধিলে সাংবাদিকে সোধাৰ পিছতো তেখেতে ক'লে যে প্ৰায় নৱেম্বৰত আকৌ পোষ্ট ওলাব এ ডি এৰি এতিয়া চল্লিছ চল্লিছ হাজাৰ মানুহে অক্টোবৰ দহ তাৰিখে এপইণ্টমেণ্ট দিব একেখিনি কথাকে ক'লে আচলতে এতিয়া ডেট বুলিবলৈ কোনো ডেট নিদিয়ে চি এম ছাৰে আপোনালোকে এইটো নিজৰে সকলোৱে জানে আৰু আজিৰ তাৰিখত এ ডি আৰ ইঅৰ ভাইভাৰ হৈ আছে তো এ ডি আৰ ভাইভাৰ হোৱাৰ পিছতে আপোনালোকৰ গোটেই বিষয়বোৰ চালি জাৰি চাব এছ এল পি আৰ বি হওক বা এ ডি আৰ ই যিখন কমিটি আছে সেইখনো চাব তাৰপিছতে মই যিমান দূৰ জানো চি এম ছাৰে আপোনালোকৰ এদিন ফেচবুক লাইভত ক'ব আৰু সেয়া হ'বগৈ ছেপ্টেম্বৰ মাহতহে আশা কৰিব পাৰি আপোনালোকৰ অৰ্থাৎ পোন্ধৰ আগষ্টৰ আগত আপোনালোকে ৰিজাল্টৰ আশা একেবাৰে নকৰিব পোন্ধৰ আগষ্টৰ পিছতে আপোনালোকে আশা কৰিব পাৰিব এনে মানে ৰিজাল্টৰ কথা আৰু তাতো এদিন চি এম ছাৰে চাগে ক'ব তাতো মোক বহুতে কয় দাদা এইটো আকৌ কিবা ডুপ্লিকেট হ'ব নেকি কিবা ভেজাল হ'ব নেকি বাৰু মানে যেনেকুৱা কিছুমান কথা আছে গতিকে সেইখিনিলৈ আশা নকৰিব সেইটো আপোনালোকৰ মেটাৰ নহয় আৰু চি এম ছাৰে নিজে বা ষ্ট্ৰংলি কিছুমান নিৰ্দেশনা দিয়া আছে গতিকে পইচা পাতিৰ ক্ষেত্ৰত বা কেনেকৈ ঘোঁচাছৰ ক্ষেত্ৰত একো আশা কৰিব নোৱাৰি মোৰ যিমান দূৰ মোৰ সম্ভৱতঃ কথাটো কৈছোঁ মই আপোনালোকক আৰু এটা কথা কওঁ আপোনালোকক একদম বহুতে সুধি আছে দাদা এছ এছ চি ভাল হ'বনে আছাম বুলি ভাল হ'ব মই মানে এৰি এৰি চৰি আছাম পুলিচত মই পাছ কৰি আছোঁ ভাই ভালেকৈ আৰু নাম অহাৰ সম্ভাৱনা আছে গতিকে এছ এছ চিত গ'লে ভাল হ'ব নেকি সেইটো কথাও সোধে ত' এইটো এটা কম্পেয়াৰৰ কথা কম্পেয়াৰ বুলি মানে কি ক'ব লাগিব আপোনাৰ এ আপোনাৰ যিখিনি এছ এছ চি যিখিনি জব হ'ব সেইবিলাকতো আপোনালোকে পেৰামিলিটেৰী পোৰ্চ সকলোৱে জানে চি আৰ চি এফে হওক বা বি এছ এফ হওক চি আৰ পি এফ হওক বা আই টি বি বি যিমানবিলাক পোষ্ট আছে সেইবিলাক চব এ মানে পেৰামিলিটেৰী পোষ্ট হয় আৰু আছাম পুলিচটো আছাম পুলিচৰ কথা কোনো নতুনত্ব নাই কিন্তু চবেই আজিকালি এটা খুব ভাল ছিষ্টেম এটা আহিলে মানে কি আপোনালোকৰ অসমৰ যি পঁয়ত্ৰিছখন জিলা আছে গোটেই পঁয়ত্ৰিছখন জিলাৰ আপুনি বেলেগ শদিয়াৰ মানুহজন যদি ধুবুৰীত থাকে আজিকালি নিজৰ হোম ডিষ্ট্ৰিক্টলৈ আহিবলৈ সুবিধা কৰি দিলে চি এম ছাৰে এইটো এটা খুব ভাল কথা বছৰেকত দুবাৰ আপোনালোকৰ মিছুৱেল ট্ৰেন্সফাৰ হ'ব সেই মিছুৱেল ট্ৰেন্সফাৰত আপোনালোকে এপ্লাই কৰিব পাৰিব সেইকাৰণে আপুনি যিকোনো এটা চাকৰি আপুনি ঘৰৰ নিজৰ জিলাখনৰ ভিতৰতে কৰিব পাৰিব এইটো এটা প্লাছ পইণ্ট বাকী থাকিলে আপোনাৰ যদি নিজৰ ডিষ্ট্ৰিক্টখনত যদি আপুনি চাকৰি কৰি থাকে তেতিয়াহ'লে আপুনি ঘৰখন পাই থাকিব আপোনাৰ পৰিয়ালটো চোৱা চিতা কৰিবলৈ সুবিধা হ'ব সেইকাৰণে ষ্টেটৰ ভিতৰত যিটো জব সেইটো ভাল চে আমাৰ আছাম পুলিচে মই ভাল বুলিয়ে ক'লোঁ বাকী থাকিলে আপোনালোকৰ পেৰামেলিটিভ বস্তু আপোনালোকৰ পেৰামেলিটিভ হৈছটো আপুনি সুদূৰ জম্মুত থাকিব ৰাজস্থানত থাকিব হাৰিয়ানাত থাকিব বা অসমৰ বাহিৰৰ যিকোনো এখন ৰাজ্যত আপুনি ডিউটি কৰিব লাগিব তাতে আপোনাৰ তিনিমাহৰ মূৰত ছুটী দিব আৰু সেই ছুটীৰ কাৰণে আপোনালোকে বহুতখিনি কেতিয়াবা মানে তাঁত বাতি কৰিব লগা হয় আৰু আমাৰ তাত আসাম পুলিচত যে থাকে বা আছাম পুলিচ বেটেলিয়ন নিচিনা তাত নহয় আপোনালোকে তাততো এটা বেটেলিয়নটো বহুত হাজাৰ মানুহ থাকে গতিকে গোটেই মানে কাগজখন দিয়াৰ লগে লগে আপোনাৰ সেইখন গান থ'বলৈ বহুত সময় লাগিব ছুটী আহিবলৈ অৱশ্যে এটা কথা হয় আপুনি বাহিৰত যদি জব কৰে তেতিয়াহ'লে আপোনাৰ তাত বিভিন্ন ঠাই দেখিবলৈ পাব আৰু তাত দৰমহাটো যথেষ্ট হ'ব যোৱাবাৰ এজন এ পি এফৰ ল'ৰা এজনে ট্ৰেইনিং কৰি আছিলে নাইন এ পি বেনত তেখেতৰ তাৰপিছতে এছ এছ চিৰ চি আৰ পি এফৰ নাম আহিলে তো আপোনালোকৰ যেতিয়া এ পি এফত তেখেতে ট্ৰেইনিং কৰি আছিলে এ পি এফত ট্ৰেইনিং কৰাৰ পিছত তেওঁলোকৰ এ পি এফত তেওঁলোকৰ চেলাৰী আছিলে একত্ৰিছ হাজাৰ কিবা এটা ছামথিং কিবা এটা আছিলে কিন্তু যেতিয়া তেখেতে ফাৰ্ষ্ট চেলাৰী পালেগৈ তোমাৰ চি আৰ পি এফত তেখেতে চি আৰ পি এফত ফাৰ্ষ্ট চেলাৰী পাইছে তেতিয়া তেখেতে বিয়াল্লিছ হাজাৰ টকা দৰহা পাইছিলে মোক চেলাৰী শ্লিপটো দিলে দাদা মই এইবিলাক ইমান দমহা পাইছোঁ ত' আপুনি চিন্তা কৰক য'ত একত্ৰিছ হাজাৰ পাইছে ত'ত বিয়াল্লিছ হাজাৰ টকা আমাৰ এ পি এফ এখিনিয়ে ল'ৰাই বেটলেনখিনি অৰ্থাৎ আছাম পুলিচৰ ল'ৰাখিনিয়ে ধৰি লওক আপুনি একত্ৰিছ হাজাৰ কাটি কুটি পাইছে আৰু তাত আপোনালোকৰ বিয়াল্লিছ হাজাৰ টকা কাটি কুটি দমা পাইছে গতিকে দৰমাহটোৰ ক্ষেত্ৰত যথেষ্টখিনি বেছি হয় কিন্তু তেনেকৈ কষ্টও যথেষ্ট হয় আপুনি সকলোৱে জানে আৰু কিছুমান ঠাইৰ বহুত অলপ গণ্ডগোলীয়া ঠাইও আছে গতিকে গোটেইকেইটা বিষয়ে আপোনালোকে চালি যাই চাব কাৰণ কেলৈ জীৱনটো আপোনাৰ সিদ্ধান্ত হোৱা আপোনাৰ গতিকে আপুনি যদি যিটো ভাল দেখে সেইটোৱে কৰিব আপুনি মই নকওঁ যে আপুনি আছাম পুলিচ ভাল আপুনি আছাম পুলিচত জইন কৰক ময়ো নকওঁ যে আপোনালোকে এছ এছ চি ভাল এছ এছ চিত জইন কৰক কিন্তু এছ এছ চি গোটেই কথাখিনি চাব আৰু আছাম পুলিচে গোটেই কথাখিনি চাব যিটো ভাল আপুনি সেইটোৱে পাব প্ৰথম কথা মই শেষত পোন্ধৰক আছাম পুলিচত আপুনি নিজৰ জিলাখনৰ ভিতৰতে চাকৰি কৰিবলৈ পাব আৰু যি দৰমহাটো কম থাকিব পাৰে কিন্তু পৰিয়াল আৰু আপুনি ঘৰখনক কাম দিবলৈ পাব সময় দিবলৈ পাব নিজে কেতিয়াবা ঘৰখনৰ পৰা গৈ ঘূৰি আহিব পাৰিব কিন্তু এছ এছ চিত আপুনি সেইটো সুবিধা নাপাব স্পেচিয়েলি যিসকল ছোৱালী ছোৱালীখিনিকে তেখেতৰ মই ডাইৰেক্ট ষ্টেট যাওক বৰ ভাল বুলি কওঁ বাকী ল'ৰাটো এক্সাই মানে কোনো কথা নাই ল'ৰাখিনি এডজাষ্ট হৈ যাব বাহিৰত থাকিলেও চিন্তা নাই কিন্তু ছোৱালীখিনিয়ে পৰাপক্ষত ষ্টেটৰ কাৰণে জবৰ কাৰণে বেটাৰ বুলি ধৰোঁ চ' ভিডিঅ'টো ভালে লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো ভালে থাকক ধন্যবাদ দহ অক্টোবৰত নিযুক্তি হ'ব আৰু তাৰ পিছতো যদি কিবা পষ্ট খালি খালী থাকে আকৌ নৱেম্বৰ ডিচেম্বৰত অহাবাৰৰ এ ডি আৰ এডভাৰটাইজ ওলাব এতিয়া বস্তুটো ষ্ট্ৰীমলাইন হৈ গ'ল আৰু বছৰে বছৰে পষ্ট ওলাই থাকিব আৰু ভৰ্তি হৈ থাকিব এতিয়াতো পথ এ ডি আৰ যিদিনাখনেই ৰিজাল্ট ওলাই যাব যোৱা বছৰলৈকে যিমান পথ খালী হৈ আছে সকলো পূৰণ হৈ যাব প্ৰায় চল্লিছ পঞ্চাছ হাজাৰ দহ অক্টোবৰত নিযুক্তি হ'ব আৰু তাৰ পিছতো যদি কিবা পষ্ট খালি খালী থাকে আকৌ নৱেম্বৰ ডিচেম্বৰত অহা